তাৰপিছত আপুনি ইয়াতে ৰাইট ক্লিক কৰক সৰি আপুনি ক্লিক কৰাৰ পিছত আপোনাৰ এছামিছ বঙালী ফনেটিক এই টপত থকা অপশ্যনটোত এবাৰ ক্লিক কৰক ক্লিক কৰাৰ পিছত আপুনি ইচ্ছা অনুযায়ী আপুনি ইয়াত অসমীয়া টাইপ কৰিব পাৰিব তেতিয়া মই ক্ৰমিক নং তাৰপিছত নেক্সট আহিল ছাত্ৰ ছাত্ৰীৰ নাম আপোনাৰ যিকোনো ইয়াতে ডাটা আপুনি বনাব পাৰিব আচলতে অসমীয়াত সেইটো ফ্ৰী ৰামধেনু প্লাছ সফটৱেৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীৰ নাম পিতা অবলিক মাতৃৰ নাম তাৰপিছত আপোনাৰ ঠিকনা আহিব তাৰপিছত মন্তব্য বন্ধুসকল দেখিলে যে কেনেকৈ আমি ফ্ৰী এছামিছ ৰামধেনু ছফটৱেৰ ৰামধেনু প্লাছত মাইক্ৰ'ছফ্ট এক্সেলতো অসমীয়া টাইপ কৰিব পাৰোঁ ইয়াতে কেইটামান প্ৰব্লেম আছে ধৰি লওক আপোনাৰ মাজে মাজে যেতিয়া আমি ইংলিছ ৱৰ্ডবোৰ সোমাব লগা হয় তেতিয়াহ'লে অলপ এবাৰ ইংলিছ কৰোঁ তাৰপিছত অসমীয়া এনেকৈ কৰিব লাগে আৰু লেংগুৱেজটো আৰেকবাৰ মানে অট'মেটিকলি প্ৰিণ্ট হৈ থাকে যিহেতু আমি অসমীয়া মনত ৰাখিব বন্ধুসকল আমি অসমীয়া লেংগুৱেজটো চিলেক্ট কৰি আপুনি যিটো আপোনাৰ নৰ্মেল যিটো বাক্যৰ যিটো আখৰৰ যিটো ষ্টাইল সেইটো আহি যাব আৰু আপুনি সহজে সেইটো আপুনি এছামিছত টাইপিং কৰিব পাৰিব নাই সেইটো লাগিলে মাইক্ৰ'ছফ্ট ৱৰ্ড হওক বা মাইক্ৰ'ছফ্ট এক্সেল হওক তো বন্ধুসকল এনেকৈ কৰিব পাৰি চ' মই আশা কৰিছোঁ যে আপোনালোকে ভিডিঅ'টো ভালকৈ বুজি পাইছে আৰু যদি বুজি পোৱা নাই তেনেহ'লে মোৰ কমেণ্ট বক্সত যাই মোক কমেণ্ট কৰিব পাৰে যিটো আপুনি যদি আপুনি কোনোবা যুক্ত আখৰ বা কোনোবা ধৰি লওক শব্দ আপুনি যদি টাইপিং কৰিব পৰা নাই সেইটো তেতিয়াহ'লে আপুনি মোক কমেণ্ট কৰি জনাব পাৰে আৰু আপোনালোকে যদি ডাউনলোড কৰিব পৰা নাই ৰামধেনু প্লাছত অনলাইনে তেনেহ'লে মই ডিছক্ৰিপশ্যনত ইয়াৰ লিংকটো দিছোঁ মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত আপুনি তাত চাই ডাইৰেক্ট ডাউনলোড কৰি আপুনি ইনষ্টল কৰি আপুনি ব্যৱহাৰ কৰিব পাৰে তো বন্ধুসকল আজিলৈ ইমানে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কিবা সুধিব লগা থাকিলে কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইবৰ ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব চ' বন্ধুসকল আজিলৈ ইমানে